Namaskar, Bonomini Hology, Punarbas, Sogotom, and Asu Nutun Vidolo. As even at her Kiasa Sighting, was keeping over Homponabo, Aro Guasu Kokiata Gol. A few moments later, Bottom on it, I'm going to go as a man of the more high at বন্ধু সকলে ঘৰ পা উলাইছো এ উলাই প্ৰায় আছক ওয়ে খুনসাদে এখন মেডিকেল হয় আমাৰ তেজপুৰ মেডিকেল কলেজ আৰু যোনটো পথত গৈ আছো আমি এই পথটো হল 15 নং ৰাষ্ট্ৰীয় ঘাইপথ বেলি কয় আৰু এটো এফিলিয়েশ্যন তেজপুৰ যাব পাৰিব আকো পিছপালে গলে গুৱাহাটী সৰি যাব পাৰে আৰু অন্যান্য বন্ধু সকল আমি কি কাৰণে আহিছো আপোনালোকে ভিডিওটো সকলো গম পাব সম্পূৰ্ণ ভিডিওটো চালে আৰু বহুত ভাল লাগিব আজি ভিডিওটো আপোনালোকে চাই থাকিব আজি ধামাকা ভিডিওটো আপোনালোকৰ মাজলৈ লৈ আহিছো এসক আৰু বেছি দূৰ নহয় আমাৰ ঘৰ পা হেৰি কাৰণে খোজ কাঢ়ি আহিছো অকমান আৰু খোজ কাঢ়িছো ভাল লাগিব 2000 years later ফাইনালি আমি এটা বহমান আমাৰ কাৰ্যসূচী অনুষ্ঠানত আমি উপস্থিত হৈছো এসক ভিডিওটো দেখুৱাইছো এ আৰু থাম্বনেইলত আপুনি গম পাইছে যে এটো কিহৰ কাৰণে আহিছো এসব আমি দুয়ো দুজন বহি আছো আৰু যি ঘৰত আহিছো মানে এখন মোৰ সুখী হয় সখীৰ দাদাকৰ আজি ইউনিভাৰ্চেৰি হয় সেই গতিকে এতিয়া কেক কাটিব ধৰ ওলাইছে চাওক ধুনীয়াকৈ মানে কি হ'ল কথাটো আৰু ইয়াৰ গান বাজি আছিলেতো গান বজাৰ কাৰণে আৰু গান বাজিলে ধৰ কপিৰাইট হৈ যায়তো সেই গতিকে ধৰ মই চাউণ্ডটো তাতে বদিয়া নাই আৰু এয়া বন্ধুসকল চাওক এয়া কেক চেক কাটিবৰ কাৰণে ৰেডি এয়া লাই আছে মম চম সকলো ধৰণৰ জ্বলাই হৈ গ'ল এতিয়া চাওক এতিয়া আৰু বোৱাৰ দাদা এয়া এতিয়া কেক কাটিব আৰু সেই গতিকে আমি সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিম আৰু কেনেদৰে কাটে আৰু চাই থাকিব চাওক ধুনীয়াকৈ এই চাওক আয়োজন কৰিছে আমাৰ ৰামে আৰু ভাল লাগিল আৰু আহি আৰু চাওক এইবাৰ প্ৰথম এক বছৰত ভৰি দিছে তেওঁলোকৰ জীৱনত আৰু ফাৰ্ষ্ট ইউনিভাৰ্চেৰি আৰু সেই গতিকে পালন সুন্দৰভাৱে কৰিছে আৰু মই মানে ধৰ এটা ভিডিঅ' বনাই দিছোঁ স্মৃতি হিচাপে আৰু গতিকে আৰু এই স্মৃতি হিচাপে ইউটিউবত আপলোড হৈ যাব আৰু এইখিনি কওঁ যিসকলে মোৰ চেনেলটো নতুনকৈ চাই আছে প্লিজ বনো ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকলে কৰা আছে আন্তৰিক ধন্যবাদ কৈছোঁ আৰু এনেদৰে ছাপোৰ্ট কৰি যাব বহুত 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 ধন্যবাদ বন্ধুসকল এয়া চাওক ধুনীয়া কেক চেক কটা হৈ গৈছে এয়া ধুনীয়াকৈ পৰিবালে সকলোৱে মিলি জুলি এতিয়া আৰু ভাল লাগিছে সকলো আহিছে আৰু চিনাকি হৈছোঁ ময়ো হৈছোঁ এইজন হ'ল দেউতা আৰু সখীৰ দেউতাক হয় মোৰ দেউতাই হ'ব যেতিয়া সখীৰ যেতিয়া ধৰিছোঁ আৰু এয়া মাক হয় এয়া মা হয় এয়া চাওক এইজন মানে মোৰ সখী ওচৰত থকাজন আৰু এয়া ভাল লাগিল সকলোৱে ধুনীয়াকৈ সুখৰ পৰিয়াল আৰু দাদাজনে জব কৰে ডিফেন্সত কৰে আৰু তেখেতে ছুটি লৈ আহিছিলে সেই গতিকে আৰু ভাল লাগিল ফাইনেলি গাছ এতিয়া বৰ্তমান আহি পাই গ'লোঁ তাৰপিছত পাই গ'লোঁ এতিয়া খাই বৈ বিদ্যাছ তাতে খাইলোঁ আৰু এতিয়া ভিডিঅ'টো এইখিনিয়ে পৰীক্ষা সমাপ্তি কৰিব লৈছোঁ গুড নাইট আজিলৈ বাই খতম বাই বাই টাটা গুড বাই গয়া